বটলৰ পানীত থু নিৰ্বাচন আহিল জোৰাফুকাৰ ৰাজনীতি আৰম্ভ হ'ল আজমলৰ আজমলে ফুকি দিয়া পানীৰ বটল ল'বলৈ লাগিছে হেতা ওপৰা ধুবুৰীৰ ভাষানীৰ চৰত সাংসদ বদৰুদ্দিন আজমলে অংশ ল'লে নিৰ্বাচনী সভাত এই সভাত ভাগ ল'বলৈ আহিল কণ কণ ছাত্ৰৰ দলো সভাৰ পিছতেই সংবাদ মাধ্যমৰ প্ৰশ্নৰ উত্তৰত আজমলে টাৰ্গেট কৰি ল'লে কংগ্ৰেছ আৰু বিজেপিক আচ্ছা তাৰ নাম চলমান খান নেকি আমি ভাবিছোঁ এজনী এই দেশত এজনী আছে চলমান খান সেইটো হ'ল ফিল্ম ষ্টাৰ অন্য কোনো চলমানক আমি নাজানো আমি যদি আহে আমি তাৰে মই নিজে আৰু 5 লাখ টকা দি সাহায্য কৰিম এই সভাত ভাগ লৈ কংগ্ৰেছৰ নিৰ্বাচনী প্ৰাৰ্থীয়ে ধুবুৰীত নিৰ্বাচন খেলিলে অৰ্থসাহাৰ্য দিয়াৰ কথাও ঘোষণা কৰিলে সাংসদ বদৰুদ্দিন আজমলে ক'লে ৰকিবুল হুছেইন ধুবুৰীৰ প্ৰাৰ্থী হ'লে ৰকিবুলক হেনো 10 লাখ টকাৰ অৰ্থসাহাৰ্য আগবঢ়াব আজমলে 10 লাখ টকা দিম এই ৰকিবুল হুছেইন চাপক দিম সাহায্য কৰিম কি ভাই দিব না আমি সবে মিলি হ্যাঁ নজরুল ভাইও দিব বাজির চৌধুরী যাব তো 10 লাখে শেষ হয়ে যাবে সব ভোট দিব আমাকে ইফালে মূল্য বৃদ্ধিক লৈ আজমলে কটাক্ষ করিলে শাসকীয় সরকারক 200 টাকার মোকাবিলাত যদি আমি ইয়াত 190 টাকা কোনো বস্তু পাওঁ এইটো কম হৈছে নেকি যেটো আগে 50 টাকা আছিল এতিয়া 200 টাকা হৈ আছে টমাটার 240 টাকা 340 টাকা বেদারে হৈছে তো এইটো সস্তা হল নেকি ধুবুরীর জ্যোতির্ময় চক্রবর্তী নিউজ 18 অসম নর্থ ইস্ট